সভ্য মানৱৰ অসভ্যকাৰী এশ বছৰীয়া মহিলাক ধৰ্ষণ উত্তৰ প্ৰদেশৰ মিৰাটৰ কাহিনী মাজনিশা সুৰামত্ত যুৱকৰ পাশৱিক কাৰ্য এই মানুহজনক ভালকৈ মন কৰক এক মানুহ বুলি ক'লে ভুল কৰা হ'ব এওঁ যি কাম কৰিছে সেই কাম জীৱ জন্তুৱে হয়তো কৰিব নোৱাৰিব মানুহ নামৰ কলংক চৌব্বিছ বছৰীয়া যুৱকজনৰ ধৰ্ষণৰ বলি হৈছে এগৰাকী এশ বছৰীয়া বৃদ্ধা হয় এগৰাকী এশ বছৰীয়া বৃদ্ধাক ধৰ্ষণ কৰিছে এই চৌব্বিছ বছৰীয়া যুৱকজনে নিশা বৃদ্ধা শুই আছিল ঘৰৰ বাহিৰত বৃদ্ধা কিছু অসুস্থ আছিল হঠাৎ ঘৰৰ বাহিৰত আক্ৰমণ ঘটিছিল সুৰামত্ত এইজন যুৱকৰ সুৰামত্ত যুৱক জঁপিয়াই পৰিল মহিলাৰ ওপৰত এশ বছৰীয়া বৃদ্ধাক চৌব্বিছ বছৰীয়া যুৱকৰ ধৰ্ষণ অসহায় মহিলাৰ মৃত্যু ৰাত কো বিজুলী ভাগি গ্যাৰ বজে আচপাছ আৰু সৱা গ্যাৰ বজে বাহিৰ আৱাজ আহি থাকি কুছ পিতাজী পাপা উঠে উনহে হল্লা মচাযা তো মই বাহিৰ আয়া জেছে হি বাহিৰ আয়া গাঁও কা লড়কা হে অংকিত জিছকে পিতা কা নাম সতেন্দ্ৰ পুনিয়া জো কি মেৰে দাদী কে ওপৰ মতলব গলত কাৰ্য কৰ ৰহা থা এই পাশৱিক ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে আততায়ী কৰাক্ত কৰিবলৈ সক্ষম হৈছে বিতি ৰাত কৰিব চাৰে গ্যাৰ বজে এক মামলা আয়া কি এক গাঁও কে হি युवक जो 23-24 साल का है एक बहुत ही वृद्ध उसके साथ रेप किया है और वो महिला बोलने की स्थिति भी नहीं थी बहुत ही ज़्यादा बीमार थी जो आरोपी है उसको गिरफ्तार कर लिया गया है वो शराब के नशे में था जो वृद्धा थी उसको तत्काल पुलिस द्वारा हॉस्पिटल भिजवाया गया बीती रात में वृद्धा की मौत भी हो गई है ये बड़ा ही पाशविक कृत्य इसके द्वारा किया गया है नशपिशाच कह सकते हैं इसको যোগী আদিত্যনাথৰ নেতৃত্বত উত্তৰ প্ৰদেশত বিজেপি চৰকাৰ অহাৰ পিছত আইন শৃংখলা পৰিস্থিতি উন্নতি হ'ব বুলি আশা কৰা হৈছিল যদিও কাৰ্যত পৰিস্থিতি এতিয়াও একেই আছে। ব্যুৰো ৰিপৰ্ট DY 365